জয় রামকৃষ্ণ। হে রাইজ, মই আপোনালোকক আজি দেখাবলৈ ওলাইছো হোলি চেলিব্রেশন ভেলোৰ মঠ রামকৃষ্ণ মিশন কেনেকুৱা খেলিছে। আমি তো অলপমান গাঁতত লাগিলে একদম বিয়া পাওঁ, মানুহবিলাকে ছোৱালীবিলাক বিয়া হ'ব কি হ'ব এনেকুৱা কৰোঁ, বা চুলিটো বিয়া হ'ব এনেকুৱা কৰি আছো, আৰু চব মহাৰাজবিলাক আমাৰ সাধু সন্ন্যাসীবিলাক এনেকুৱা কৰি খেলি আছে, মই আপোনালোকক দেখুৱাই আছো। আৰু ভিডিঅ'টো ভাল পালে ছাবস্ক্ৰাইব আৰু লাইক কৰি দিব, প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব দেই। এইটো ৰঙা কৰি লিখা আছে যে জানিব পাৰে নাজানিব পাৰে, ৰঙা কৰি লিখি আছে, এইটো ক্লিক কৰি দবাই দিব ছাবস্ক্ৰাইব বুটনটো। এইটো কোনো আপোনালোকৰ পইচা নাযায়, এক টকাও নাযায়, কোনোবা ভাবে ইয়াত দবালে কিজানি টকা যাব পইচা যাব এনেকুৱা, এক টকাও নাযায় আপোনালোকৰ আৰু মোৰো নাযায়। আৰু এই যে বেল বুটাম আছে এটা তাত দাবাই দিব, মই যেতিয়া নতুন নতুন ভিডিঅ' দিম না আপোনালোকে পায়েই থাকিব, এইকাৰণে এইটো দাবাই দিব। আৰু আমি ইমান কষ্ট কৰি ভিডিঅ'বিলাক বনাওঁ, তো এনেকৈ ছাবস্ক্ৰাইব কৰি দিলে আমাৰ মনটোও ভাল লাগে। তো ৰাইজ ব্লগ, তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ হোলি চেলিব্ৰেশ্যন। Thank you.